research super prime. Kusbiharor nirbasoni hobhat modir udatto bhakhon. Etia Bharat holoni hoise. Etia khotrur ghorot humai humai nidhon kora hoy khotru. Congress sarkaror dinot khotruk bisari bhikkhamoka hoisil. Nijor babe porjapto ata utpadon koribo nora dekhiyo Bharatot hontrak ras cholaisil. এতিয়া ভাৰতৰ পৰিস্থিতি সলনি হৈছে প্ৰধানমন্ত্ৰী মোদীৰ নেতৃত্বত সলনি হৈছে ভাৰতৰ পৰিস্থিতি পুলৱামা কাণ্ডৰ পাছত হৈছে সার্জিকাল ষ্ট্ৰাইক আনকি একালত ভাৰতত সন্ত্ৰাসবাদ চলোৱা সন্ত্ৰাসবাদীও গানমেনৰ শিকাৰ হৈছে কংগ্ৰেছ দুসৰে কংগ্ৰেছ কে ৰাজ মে ভাৰত কো কমজোৰ আৰু গৰীব দেশ মানা জাতা থা ছোটে ছোটে দেশ आज जो आटे के लिए तरस रहे हैं उनके आतंकी हम पर हमला करके चले जाते थे और तब की कांग्रेस दूसरे देशों के पास शिकायत लेकर जाती थी मोदी ने कहा ऐसे नहीं चलेगा भारत वही महान पाटलिपुत्र और मगध वाला भारत है भारत वही चंद्रगुप्त मौर्य वाला भारत है आज का भारत घर में घुसकर मारता है आज का भारत दुनिया को दिशा दिखाता है मार्केटर डिब्रुगढ़र बीजेपी प्रार्थी खरबानंद खनवालर बिखाल हमदल 2000 लोकर अंक ग्रहणरे मार्केटर राष्ट्रीय हेपटत उलियाले बिखाल हमदल खरबानंद खनवालर संग दिए केंद्रीय मंत्री रामेश्वर तेली आरो विधायक भास्कर शर्मा बृहस्पतिबारे मार्केटत सखन निर्वाचनी सभात अंक ग्रहण करे खनवाले নির্বাচনী ভোটার প্রতিটি রাজনৈতিক দল এটা ব্যস্ত হয়ে পড়েছে নির্বাচনী প্রচার অভিযানত এটা দেখা গেছে যে মাগেটা সমষ্টির যে অন্তর্গত এই ডিব্রুগড় লোকসভা সমষ্টির যিজন মনোনীত প্রার্থী সর্বানন্দ সোণোৱাল আছে এনেদরে আজি মাগেটা সমষ্টির খোৱা ভাগৰে পৰা প্ৰায় ছটাকৈ কাৰ্যসূচী যে নির্বাচনী বিশাল সভাত অংশগ্রহণ করে আর তারপর দেখা গেছে সন্ধিয়া ভাগত এনেদরে এক বিশাল পদযাত্রা বাহি করেছে হাজার হাজার লোকের অংশগ্রহণে এনেদরে পদযাত্রা বাহি করেছে আর ইয়াত দেখা গেছে সকল লোক যেহেতু ওলাই আছে যেহেতু বিজেপি যখন সমর্থক তেওঁলোক এনেদরে ওলাই আছে আর এই পদযাত্রায় অংশগ্রহণ করেছে সমগ্র দৃশ্য দেখা হয়েছে নিউজ এটনার পর্দা যেহেতু আজি পুয়ার ভাগরে তেওঁলোকে এনেদরে যে এই পদযাত্রায় অংশগ্রহণ করেছে এয়া যেহেতু ডিব্রুগড় লোকসভা সমষ্টির মনোনীত প্রার্থী যিজন সর্বানন্দ সোণোৱাল আমি তেওঁক এতিয়া বর্তমান কর্তব্য করে আছো তেওঁ খুব সুন্দরভাবে এনেদরে পদযাত্রায় অংশগ্রহণ করেছে বহু তেওঁলোকে নির্বাচনী সভাত প্রায় ছখনকৈ নির্বাচনী সভাত অংশগ্রহণ করেছে তেওঁ এনেদরে এয়া ডিব্ৰুগড়ৰ যিহেতু লোকসভা সমষ্টি যিজন মনোনীত প্ৰাৰ্থী প্ৰাক্তন মুখ্যমন্ত্ৰী যি দেখাবলৈ সৰ্বানন্দ সোণোৱাল তেওঁ মাগেটা সমষ্টি এনেদৰে নিৰ্বাচনী প্ৰচাৰ চলাইছে খুব সুন্দৰভাৱে তেওঁ এনেদৰে পুৱা ভাগৰ পৰা ছখনকৈ নিৰ্বাচনী সভাত বিশাল সভাত অংশগ্ৰহণ কৰিছে হাজাৰ হাজাৰ লোকৰ অংশগ্ৰহণ ৰাইজে ইমান বেয়া সেইকাৰণে ৰাইজৰ চৰণত মই ৰবি পণ্ডিপাত দাস শিশু সকলোৰে আগবঢ়া দেখা গৈছে এনেদৰে লোকে লোকাৰণ্য হৈ পৰিছে অসংখ্য লোক ইয়াতে ওলাই পৰিছে বিজেপি সমৰ্থক ওলাই পৰিছে এক বিশাল পদযাত্ৰা বাঢ়ি গৈছে এই মাৰ্ঘেটে দৃশ্য মাৰ্ঘেটে ত্যাগিনং লোকসভা সমষ্টিত এই দৃশ্যই দেখা গৈছে তেওঁৰ নাম ডিব্ৰুগড় লোকসভা সমষ্টিত প্ৰাৰ্থী দেখা গৈছে ইয়াতে সৰ্বানন্দ সোণোৱালে এই বিশাল পদযাত্ৰা যিটো মাৰ্ঘেটে আজি বিহাৰী কৰা আছে সন্ধিয়া ভাগৰ পৰা পুৱা ভাগৰ পৰা যি অংশগ্ৰহণ কৰিছিল এক বিশাল জনসভাত দিনটো প্ৰায় ছটাকৈ যি জনসভাত অংশগ্ৰহণ কৰিছিল নিৰ্বাচনী প্ৰচাৰ কাৰ্য আৰু তাৰপিছত দেখা গৈছে তেওঁ এনেদৰে আজি পদযাত্ৰা বাহিৰ কৰে হাজাৰ হাজাৰ লোকে অংশগ্ৰহণ কৰিছে এই পদযাত্ৰাত
প্রাক্তন উদ্যোগ মন্ত্রী গুণীন হাজরিকার বাসগৃহ রোসলিনা তির্কি ভোটযুদ্ধর রোসলিনা তির্কি আশীর্বাদ ললে বর্ষিয়ান নেতাগুলোর গুণীন হাজরিকার গ্রহণ করলে রাজনৈতিক মন্ত্রণাও কাজিরঙ্গা লোকসভা সমষ্টির নির্বাচনী বতাহ গরম তাত কামাখ্যা প্রসাদ তাসার বিরুদ্ধে কংগ্রেসের রোসলিনা তির্কি অবতীর্ণ হয়েছে আর এনেধরণেই রোসলিনা তির্কি বিভিন্নজনের কাশলে গেছে এইবার প্রাক্তন উদ্যোগ মন্ত্রীর ঘর গিয়ে উপস্থিত হল রোসলিনা তির্কি গুণীন হাজরিকার বাসগৃহ দৃশ্য দেখুয়াইছো ভোট যুদ্ধর রোসলিনা তির্কিয়ে আশীর্বাদ ললে বর্ষিয়ান নেতাগুলোর তেখেতৰ ওচৰত তেওঁ জ্যেষ্ঠ আমাৰ হয় আৰু তেখেতৰ ওচৰত মই আশীৰ্বাদ ল'বলৈ গৈছোঁ কাৰণ কিয় আমাৰ পুৰণা আমাৰ যিটো দেউতাৰ সময়ৰ লগত এটা পুৰণা চিনাকি আছে আৰু যিহেতুকে জ্যেষ্ঠ এই অঞ্চলৰ আশীৰ্বাদ ল'বই লাগিব তেখেতে কি ক'লে আশীৰ্বাদ দিছে সঁচাকৈ ভাল লগা মুহূৰ্ত এওঁলোক মোৰ চব মোৰ নিজৰ জাতিবাই হয় আৰু সকলোৱে ওলাই আহিছে সকলোৱে মানে সমৰ্থন দিছে সঁহাৰি জনাইছে খুবেই ভাল লগা আৰু বিশেষকৈ যিটো আজি বাগিচা অঞ্চলত আমাৰ যি শ্ৰমিকৰ যিসকল মানে মজুৰি বৃদ্ধিৰ কথাটো আছিলে সেইটোতো আজি বৰ্তমান চৰকাৰে দিয়া নাই আজি মাটি ভেটিৰ কথা আছে আজি মাটিৰ ভেটিৰ কথা যিটো চৰকাৰে কৈছিলে সেইটোৰ পৰা বঞ্চিত কৰিছে আগতে জনজাতিকৰণৰ কথাও কৈছিলে জনজাতিকৰণৰ পৰা আজি মানে বঞ্চিত কৰি ৰাখিছে ঠিক তেনেধৰণে আজি বিভিন্ন যেনেকে আজি আমাৰ কংগ্ৰেছৰ যিখিনি আইনবিলাক বনোৱা হৈছে সেই আইনবিলাক আজি তেওঁলোকে মানা নাই সেইকাৰণে ইমান বঞ্চিত আৰু সুখিত কৰি ৰাখিছে আমাৰ চাহজনকী ৰাইজক সেইকাৰণে আজি হিয়া উজাৰি আহিছে আৰু য'তে গৈছোঁ তাতে আমাৰ যথেষ্ট সঁহাৰি পাইছোঁ আৰু ভাবিছোঁ অকল আমি জয়যুক্ত হৈ আহিলে আৰু নিশ্চয় আমি সঁহাৰি পোৱাৰ কাৰণে এনেকুৱা লাগিছে জয়যুক্ত হ'ম আৰু আমাৰ কেন্দ্ৰটো আমাৰ এই ইণ্ডিয়া এলায়েন্স আৰু আমাৰ কংগ্ৰেছৰ নেতৃত্বত আমি জয়যুক্ত হ'ম আৰু ইয়াতে যিহেতুকে বিৰোধী ঐক্য মঞ্চ আমাৰ লগত সমৰ্থন জনাইছে আমি সকলো সহযোগিতাত ওলাই যাই পেলাই সকলো জাতি জনগোষ্ঠী আৰু সকলো লোক যাতে বসবাস অসমত যি আমাৰ অসমৰ যি চিনাকি সেইটোক যাতে আমি বজাই ৰাখিব পাৰোঁ বাক্সার ঘোড়ামারাত ইউপিপিএলত যোগদান করলে বৃহৎ সংখ্যক বিপিএফ নেতাকর্মী লোকসভা নির্বাচনের প্রাক্ষণত বিপিএফ দলত মুখ্যম আঘাত পিটিএডির পারিষদ জয় মুসাহারিয়ে যোগদান কার্যসূচীত অংশগ্রহণ করে কোকরাঝারের ইউপিপিএলর প্রার্থী জয়ন্ত বসুমতারীক বৃহৎ ভোটের ব্যবধানত জয়ী করবলে পুনের আহ্বান জানালে লগতে 8 এপ্রিলত শালবাড়ির বিভিন্ন অঞ্চলের 5,000 লোকে ইউপিপিএলত যোগদান করব বলে জানায় জয় মুসাহারি বড়োলেণ্ডত এতিয়া বিপিএফত খহনীয়া যিহেতু বিপিএফে এইবাৰ ইউপিপিএলৰ বিৰুদ্ধে যুঁজ তীব্ৰতৰ কৰিম বুলি হুংকাৰ দিছিল কিন্তু সেই সময়তে হঠাৎ বিপিএফত খহনীয়া আৰম্ভ হৈছে বাক্সাৰ ঘোঁৰামৰাত ইউপিপিএলত যোগদান কৰিলে বৃহৎ সংখ্যক বিপিএফ নেতা কৰ্মী প্ৰায় 150মান বিপিএফ দলৰ ফালৰ পৰা কোকলাবাৰী সমষ্টি আৰু হালবাৰী সমষ্টিৰ অন্তৰ্গত বিপিএফ দল টেক কৰি আমাৰ প্ৰমোদ বড়োৰ নেতৃত্বৰ ইউপিপিএল ৰাজনীতি দলত যোগদান কৰিলে তো সঁচাকৈ আজি বিপিএফ দলৰ প্ৰতি মোহ ভংগ হৈছে কাৰণ ৰাইজে একদম খাটাংকৈ ক্লিয়াৰ হৈছে যোৱা দিনবিলাকৰ যদি সমীক্ষা যদি চোৱা যায় যোৱা দিনত আমাৰ হাগ্ৰামা মহিলাৰ দেৱৰ নেতৃত্বত তিনিজনকৈ মানে দুটা টাইমছৰ মন্ত্ৰী আছিলে একপক্ষীয়ভাৱে 15 বছর বিপিএফ সরকার আসলে লোকসভা সমষ্টিত মোটামুটি 5-6 জনকে বিপিএফ এমএলএ পাবলে সক্ষম হয়েছিল কিন্তু আজি তারিখত কোকরাঝার লোকসভা সমষ্টিত এজনেই বিপিএফ এমএলএ আছে মন্ত্রী বা তেনে ধরনের কোনো কোয়ালিশন নাই হাগ্রামা মহিলাদেব নিজেও সরকারের বাইরত আছে তো তেনে ক্ষেত্রত সরকার থাকার সময়তে এমপি ইলেকশন দুবার করে হারিলে তো এইটো ইলেকশনটো এই লোকসভাৰ ইলেকশনটো 24 যিটো লোকসভাৰ ইলেকশন এইটো ইলেকশন কোনো পদ্ধতি জিকিব নোৱাৰে এইটো ৰাইজে অনুমান কৰিব পাৰিছে আৰু এয়া আছিল আজিৰ চুপাৰ প্ৰাইম নমস্কাৰ